মই দিনৰ দিনটো ঘূৰি ফুৰা নাই নহয় আপুনিটো দেখিছে ঘৰত দেউতা অসুখীয়া আৰু এখেতো মদ খাই পৰি থাকে তেনেস্থলত মই যদি কামলৈ নেযাওঁ কেনেকৈ হ'ব আৰু মই কামলৈ যোৱা অৱস্থাত আপুনি হেতু মাজনীক চাব লাগিব হুজিয়াৰে কান্দি থাকিব আৰু মই হুজিয়াৰৰ মুখ আগত পকা ঘূৰাই নাচি থাকিব লাগে মনে মনে থাক উলক্ষণে তাই এই জন্ম পাছৰ পৰা এখেত নৰিয়াত পৰিল ভাবিছিলো প্ৰথমজনী ছোৱালী হোৱাৰ পিছত এটা ল'ৰা সন্তানৰ মুখ দেখিম মা তাই ছোৱালী হ'ল বুলিয়ে জানো আমি দুনিয়া পেলাব পাৰিম তাইও মানুহহে চুপ থাক ফল নধৰা পাছ ৰাখি একো লাভ নাই হ'ব মা আপুনি যে চিৰদশকন নকৰিবচোন মই হাজো কৰি কৈছো ছোৱালীকেইজনীৰ বিষয়ে বেয়াকৈ ক'লে মই বৰ কষ্ট পাওঁ মা মইহে এটা চিৰদশা কৰিলো জেৰে দিনৰ দিনটো পেন পেনাই থাকিব এই ঘৰখনত সুশান্তি নোহোৱা আছে খং উঠিবলৈ বোলে কেতিয়াবা টেটু চাপি মাৰি পেলাম মা হৰেণ এই কৰোণা বেমাৰটোৱে চব শেষ কৰি পেলালে বুজিছ শেষ কৰিলে শেষ কৰিলে এই দোকান এখনো দিছিলো পিছে নাই মানুহজনী ভেঞ্চাৰ স্কুলো যদি দৰমহাকেইটাও পালেহেঁতেন তেতিয়া মই ঘৰখন অন্ততঃ কিবা এটা কৰিব পাৰিলে চব শেষ কৰি দিছে শেষ কৰি দিছে কণী দাম বঢ়ালে সেই তেলৰ দাম বঢ়ালে ঠিকেই এই খাবলৈ আকৌ লাগিব নহয় হয় এই আহিলে যদি চাহ পানী এটোপাকে খাই যাবি নাখাওঁ আজি বৰ গৰম পৰিছে অ' বেলেগ এদিন আহিলে খাম এ নেখাওঁ যদি ঠিকেই আছে দে সেই ভিতৰত বা গুৰ চেনি আছে বা নাই সেইটোও হয় পিছে বহক বহক সন্ধিয়া সময়ত আহিছে চাহ অকণ খাই যাব নাই নালাগে আজিলে বহক নাই আজি নবহোঁ বেলেগ এদিন আহিম মই এতিয়া গৈহে থাকোঁ আৰু বাৰু ঠিক আছে তই গৈ থাক গোপাল গোবিন্দ যদু নন্দ মা কি হয় মাজনী অ এ বহা বহা সন্ধিয়া সময়তে শাক পাচলিকেইটা কাটি লওঁ ঠিকেই কৈছা এই ৰাতি সাঁজো খাব লাগিব নহয় তাকেহে ঠিকেই কৈছা অ মা মা ও এইজনী কৃষ্ণ আচলতে কাৰ পুতেকনো মই কি কৈ আছো তই দেখা নাই দেউতাৰকে সুধচোন কৃষ্ণ আচলতে কাৰ পুতেক অ দেউতা তুমিয়ে কোৱাচোন কৃষ্ণ কাৰ পুতেক মায়ে নকয় এই হেৰি আকৌ এই মাখনৰ পুতেকৰ নাম কৃষ্ণ ইচ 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 বেচা আপোনাৰ বেয়াই লাগে বুইছা সেই নতুনকৈ ব্যৱসায়টো আৰম্ভ কৰিছিলহে পালে নহয় লকডাউন কি যে দশা হ'ব অ হয় নেকি তাৰ নামে কৃষ্ণ নেকি হৌ সেইদিনা মই তাক লগ পাইছিলোহে বৰ ভাল ল'ৰা আছিলে দেই অ মা থোৱা হে সেইখন বকলা নেমেলিলেও হয় দেউতাই যিখনে বকলা মেলিলে মূৰত পানী ঢালিব লাগিব অ দেউতা কোৱাচোন কোৱা কৰোণানো কাৰ জীয়েক হেৰা জীয়েৰ কৈ দিয়া সেই কৰোণা কাৰ জীয়েক এই এজনী কৰোণা কাৰো জীয়েক নহয় কৰোণা এটা মহামাৰীৰ ৰূপ প্ৰথমে চীনত হৈছিলে এতিয়া গোটেই পৃথিৱীখনতে বিয়পাই পেলালে বুজিলি অ মা কৰোণা হ'লে মানুহ মৰি যায় নেকি হেৰৌ ইয়াৰ উপযুক্ত চিকিৎসা ওলোৱা নাই যদিও সাৱধানে থাকিলে একো বিপদ নহয় সেই আমাৰ সত্যমাষ্টৰ পুতেককে তই দেখা নাই সেইটো কেনেকৈ ভাল হৈ এতিয়া তলৌ তলৌ ঘূৰি ফুৰিছে সেইকাৰণে কওঁ সেই সাৱধানৰ মৰণ নাই বুজিছা অ দেউতা দেউতা কৰোণা এবাৰ হৈ ভাল হৈ যোৱাৰ পাছত আকৌ হয় নেকি সেই এইজনী সেই কিনো পেন পেনাই থাকো কৈছই দেখোন সাৱধান থাকিলে মৰণ নাই বুলি যা কিতাপ পঢ়গৈ কিবা এটা সুধিলে একো এটা ক'ব নোৱাৰ ভাল যা যা কিতাপখন পঢ়গৈ ক'ৰ কি কথা যা উলিয়াব এই বাখবি অ বাখবি এই ৰুমটোতে সোমাই থাকি কি কৰে একদম নাজানো মোক মাতিছিল মা মই মানে মইনাজনীক খুৱাই আছিলো থক থক বাটৰ পৰা বুটলি অনা এজনীৰ প্ৰতি ইমান দৰদ আজিলৈকে নিজৰ ফালৰ পৰাতো নাতিৰ মুখ দেখুৱাব নোৱাৰিলি মা মোক আপুনি যি কৈ কওঁ কিন্তু মইনাজনীৰ বিষয়ে তেনেকৈ নক'ব মই মই সহ্য কৰিব নোৱাৰিম মা থোৱা থোৱা সেইবুলিয়ে লঘনে থাকিবানে কোনোবা এদিন পাকত ভুমুকি মাৰিছেনে খোৱা বস্তু আছেনে
সদায় তাই মুখখন চাই থাকিলে হ'ব নেকি? আপুনি জানেইচোন কার্ফিউ চলি আছে, টকাৰ ইমান নাটনি, বস্তুৰো নাটনি, মইনো বাৰু ক'ত বস্তু বিচাৰি যাওঁ মা? এওঁলৈ ফোন কৰিছিলোঁ, এওঁ বুলি আহিব নোৱাৰে। আও তোৰ মুখখন দেখোন দৰকাৰ চলিছে, সেইখন দেখিছ ৰেপি পেলাম। ঘৰখনৰ মানুহখিনিক মোৰ কথা লগাই লগাই চবৰ ওচৰতে মোক ঘৰো কৰিলোঁ, এতিয়া মোক ভালৰে পেলাবলৈ আহিছ? মা মনে মনে আছো ভাবে মোৰ মোৰ দেউতাক আপুনি দুৰ্বলতা বুলি নাভাবিব, সম্বন্ধত আপুনি মোৰ মা, মই আপোনাক শ্ৰদ্ধা কৰোঁ, সেই বুলি আপুনি যি ক'ব মই তাকে সহ্য কৰি যাম বুলি আপুনি নাভাবিব। আৰু মা কথা লগাই ফুৰাৰ স্বভাৱ মোৰ আগতেও নাছিল আৰু এতিয়াও নাই। নাভাবি, বোৱাৰী সদায় বোৱাৰীৰ দৰে থাকিবি, মূৰৰ ওপৰত উঠি নাচিবলৈ চেষ্টা নকৰিবি, আনৰ আগত মোৰ কথা লগাই লগাই তই কিমান দিন ভাল হৈ থাকিম বুলি ভাবিছ? মা মিছা কথাৰ প্ৰলোভনেৰে মই নিজকে ভাল দেখাবলৈ কেতিয়াও ইচ্ছা কৰা নাই, বহুত সহ্য কৰিলোঁ, আজি সহ্য কৰিব নোৱাৰিহে মই মুখেৰে মাত মাতিছোঁ, মোক বেয়া নাপাব। এইখন এইখন ঘৰ ঘৰ হৈ থকা নাই, কিবা খং উঠিব জ্বলাই থৈ গুচি যাম বাপেকে। মই বাৰু ঘৰতে আছো, পিছে তই এই ঘৰ দুপৰীয়াখন উলুক উলুকে যে ঘূৰি ফুৰিছ আৰু তই যে চাদৰৰ আচলেৰে মুখখন ঢাকি আহিছ, কেলে তোৰ মুখাখন কি হ'ল? হয় বুলিলেই সকলো হৈ নাযায়ো হয়, কৰোণাই যি মহামাৰী ৰূপ লৈছে নিজেই যদি তই সাৱধানে নাথাক তেনেহ'লে নিজৰ বিপদ নিজেই মতা হ'ল, বুজিছ? ৰাজৰ বিয়া বাৰু কথা কিবা ভাবিছে নেকি? হে কি কথাবিলাক কৈ থাক, তই কিহৰ কাৰণে আহিছিলি সেইটো কানে? বিশেষ একো নাই, বস্তু এটা বিচাৰিহে আহিছিলো, পাম নেকি বাৰু? কি বস্তু? এই মানে হাঁহৰ কণী আছে নেকি বাৰু? নাই, ক'ত কণী পাম, হাঁহ যি কেইজনী আছে তাকো নকৰা হ'ল, সেইকাৰণে হাঁহ দুজনীমান পুহিব নোৱাৰনে কণী এটাকে খাবলৈ? কাবেৰীকে সুধি চাওকচোন কেনেবাকে ওলাই বা। বাৰু ৰহ, মই কাবেৰীক মাতি আছো। কাবেৰী, অ কাবেৰী, চাই এফালে ওলাই আছো, ঐ এতিয়া যি দেখিছো কাবেৰী তই কণীৰ বাকলিয়েও তক পোৱাগৈ নাই। অঁ হেৰি কোন আহিছে? অঁ নিৰ্মলা, কেতিয়া আহিবা? হ'ল অলপ সময়, খবৰ এটা কৰি যাওঁ বুলিয়ে পালোঁ। ভালেই কৰিলি তেন, আহি। আচ্ছা বিমলা, তই কণী বিচাৰিহে আহিছিলি, এখেতক দেখোন বেলেগকে কিবা এটা বিচাৰিছিলোঁ, কিন্তু ভাবিলোঁ খবৰ এটাকে কৰি যাওঁ বুলি। হেৰি মানে কথা এটা শুনিছিলোঁ, হয় নেকি? মই আকৌ শুনিছিলোহে আকৌ দেই। কি কথা, কি বুলিনো ক'ম আৰু, দিয়কচোন ভালো নালাগে দিয়ক। এই আপোনালোকৰ ডাঙৰ বোৱাৰীয়ে ক'ৰবাৰ পৰা কেঁচুৱা এটা বুটলি আনিলে, হয় জানো? বিমলা, মুখখন থাকিলে যি টি কথা ক'ব নাপায়, অলপ চম্ভালি ক'বা। এই মই কি ডাঙৰ কথাটো ক'লো হয়নে? কথাটোহে কৈছো, বুটলি অনা নাই, আমাৰ গেটৰ সন্মুখত কোনোবাই এৰি থৈ গৈছিল, সেই কন্যা সন্তানটিক মাক দেউতাকৰ মৰম দিবৰ বাবে তুলি তালি লৈছিলোঁ, আৰু তই দ্বিতীয়বাৰ তাতে এনেকুৱা কথা কোনোদিন নক। থক থক, বৰ একেবাৰে সমাজ সেৱকটো ওলাইছে, পৃথিৱীত অকল সন্তান নাইকিয়া মাক তাইহে আছে, ক'ৰ হয় কাৰ হয় একো ঠিকনা নাই, বুটলি আনিছে ইয়ালৈ। শকুন্তল,
ইমান পুৱাই পুৱাই মাতিলি যে কিবা জৰুৰী কথা আছিল নেকি? কথা মানে জৰুৰীয়ে অ তই জানই দেখোন মোৰ ঘৰৰ কথা। মই কাম নকৰিলে ঘৰখন চলিবলৈকে নহয়। ইফালে ঘৰত দুজনীকে ছোৱালী থাকে আৰু সিহঁতক কোনেও দেখিব নোৱাৰে। ডাঙৰজনীক বাৰু অলপ বুজি পায়েই, কিন্তু সৰুজনীক সকলোৱে অমংগলীয়া বুলিয়ে কয়। তাইৰ বাবে হেনো মোৰ ঘৰখনত অশান্তিৰ সৃষ্টি হৈছে। অকণমানিজনীক বলি দিয়াৰ আলোচনা কৰিছে, তেতিয়া হেনো ঘৰলৈ শান্তি ঘূৰি আহিব। ইয়াত কণমানিজনী কি হব তই কচোন? মই মাকজনী হৈ কেনেকৈ বৰিশাললৈ আগবঢ়াই দিম? তই মোক যেনেকৈ সহায় কৰিব লাগিব বাসবি। তই কণমানিজনীক ডাঙৰ দীঘল কৰাৰ দায়িত্ব ল'ব লাগিব বাসবি। তই পাৰিবি বাসবি, মোৰ পৰিস্থিতিটো তই এবাৰ চাচোন। কিন্তু তই কেতিয়াও কাকো জানিবলৈ নিদিয়ে মোৰ সন্তান বুলি। কোনোবাই জানিলে বৰ ডাঙৰ কথা হ'ব। তোমালোকৰ সকলো কথা কৈছোঁ নোৱাৰি মামণি, তুমি অলপো চিন্তা নকৰিবা। এইক আমি নিজৰ নাতিনীৰ দৰে মৰম কৰিম আৰু বাসবিকো এটি সন্তানৰ প্ৰয়োজন আছিল, নহয়নে বাসবি? নোৱাৰি, তুমি এতিয়া এইবিলাক কথা সাহসিক নক'বা, মই সময় আহিলে নিজেই ক'ম। মামণি, তুমি এতিয়া ঘৰলৈ যোৱা, আমিও যাওঁ। আহা বাৰী। আপোনাৰে কাপোৰ জাপি আছো। হেৰি নহয়, এই কৰোণা সময়ত কত ঘূৰি ফুৰিছেনো? তাকো এই অকণমানিজনীক লৈ কতনো ঘূৰি বাৰু? কাইলৈ যামগৈ যে, খুৰাহঁতৰ ঘৰৰ পৰা এপাক মাৰি আহিল। হেৰি নহয়, এই আগতে দেখোন একেবাৰে যাবলৈকে মন নকৰে চহৰলৈ, এতিয়া দেখোন আপোনাৰ যাওঁ যাওঁৱেই লাগি আছে যে। হেৰি, কাইলৈ নগ'লে নহয়নে? অফিচত বহুত কাম আছে, হ'লেও আৰু দুদিনমান থাকি যোৱা হ'লে ভাল আছিল। হেৰি, শুনিছেনে, আৰু দুদিনমান থাকি যাব নোৱাৰেনে? থাকিবতো মোৰো মন আছিল, কিন্তু কামৰ প্ৰেচাৰৰ পৰাতো এইবিলাক নোৱাৰি আৰু। হ'ব দিয়ক, চাওক মাজনীক মোক দিয়ক। আহা চাওকচোন, তাইও মোৰ ওচৰলৈ নাহে, আৰু দুদিনমান থাকি যাওকচোন, তাইৰো লগ এটা হয়, মই অকলে অকলে তাইক কিমান চম্ভালিম বাৰু। হেৰি শুনকচোন, আপোনাৰ বাৰু সেই তাহানিৰ কথাবোৰ মনত আছেনে? আমি যদি সময় থাকোতে
ভৱিষ্যতে কেনেকৈ চলিম? আৰু মই সদায় তোমাৰ লগতে আছো। তোমাৰ অবিহনে মোৰো কষ্ট হ'ব। মই যদি কেতিয়াবা নোহোৱা হৈ যাওঁ, কিনো কথাবোৰ গাই থাকা তুমি? ব'লা ব'লা ঘৰলৈ যাওঁ। এই আৰু তুমিয়ে তামোলবোৰ খোৱা অলপ কমাবাচোন, ইমান বেয়া দেখি। দাদা হৈছেনে? গৈছো ভাইটি। ভাইটি তই গলিয়ে নি? দেউতা কিবা লিখিছে? তই নাই অ, সংসাৰত ঘটি থকা সৰু সৰু ঘটনাবিলাককে লিখি আছো, পাছত কিজানি তহঁতৰ কামত আহে। পিছে তই ক'লৈ যা? কালিলৈ মই যামগৈ যে, ভাইটিহঁতি অলপ ওলাই আহোঁ। আকৌ কেতিয়ালৈ আহিম বুলি ভাবিছ? এইবাৰ অলপ দেৰি হ'ব দেউতা, কামৰ বহুত প্ৰেছাৰ পৰিছে। ভালকৈ যাবি, সাৱধানে থাকিবি, দেশৰ পৰিস্থিতিবিলাক মন কৰিছ নহয়। হ'ব দেউতা। আৰু এটা কথা, তই তামোলবিলাক খোৱাটো অলপ কমাবি। বুঢ়াৰীয়ে কৈছিল তোৰ গাটো অলপ বোলে, ঠিক নাই? নাই দেউতা, বিশেষ একো নহয়, সৰু সুৰা দুটামান কাহ হৈয়ে থাকে। এইবাৰ চহৰত গৈ ভালকৈ ডক্টৰক এবাৰ দেখাই লৈ। হ'ব দেউতা, এইবাৰ মই গৈ ডক্টৰক দেখাম আৰু তামোল খোৱাটো অলপ কমাম বুলি ভাবিছোঁ। ঠিক আছে যা তেন্তে, কিন্তু আন্ধাৰ হোৱা আগে আগে ঘৰ পাবিহে। হ'ব দেউতা, মই আহিছোঁ। দাদা তোৰ হৈছেনে? গৈছোঁ ভাইটি, ৰ। সেইজনী কাজল দেখোন, বল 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 আজি তই ক'ত পলাবি? মোক মৰা চৰটো পথকুত মই ভালদৰে ল'ম, ৰ। যা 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 যা। কাজল, এই কৰোণাকালত ক'লৈ যোৱা হে? মই জলকে নাযাওঁ, তোক কিয়? তই কি মোক থৈ আহিবি নেকি? আৰু যে পকা কঁঠাল পৰাতেই মুখৰ আগত টপকি পৰি গ'লি। এনেকৈ কিয় কওঁ? তোক ভাল পাওঁ বাবেহে কৈছোঁ, তোক বৰ সুখত ৰাখিম মই। চুপ, একদম চুপ। আহ, তোক বৰ সাহস কৈছ। ঐ হেমেন, দেখিলা? যদি নেৰো আও, এই দেখোন বৰ পাহৰি আজি এই হেমেন। লম্পট দুটাই ভণ্টিক জোৰ ৰমজ কৰিছে। দেশৰ নীতি নিয়ম বোলা বস্তুটো তহঁতি একো নমনা হ'লি ন বৰা? সিহঁতক এতিয়া ঠাণ্ডা নিয়াৰ ব্যৱস্থা কৰ। হেল্ল' শইকীয়া, এই থানা গাড়ীখন সোনকালে পঠিয়াই দিয়ক, চাৰিআলিত এটা কেছ হৈছে। ভাইটি তই ভণ্টি ঘৰত থৈ। ঠিক আছে দাদা, নকবি দেই, তহঁতক ভাল পাওঁ কাৰণে কথা কওঁ। হ'ব হ'ব, দেখিছো আৰু তহঁতৰ কথা। কোৱা একো হোৱা নাই দিয়া,
তথাপিও আৰু দেচোন পৰ পুৰুষে এনেকৈ নাপায় নাপায় দে কথা নাই যদি মিছামিছি কথাবোৰ উলিয়াই নুফুৰিবা মোৰ বহুত কাম আছে মই যাওঁ এ যা যা মই হস্তহতা কলে মুখে বেয়া পাওঁ ध्वंस आत्मसम्मान बिक्री बरा कईटाम टकरार खी पोसा झुलक लगे কেতিয়াবা টকাৰ বাবে এই অপৰাধীবোৰক এৰি দিওঁ তেনেহলে মানুহে আমাৰ ওপৰত বিশ্বাস কেনে কৰি ৰাখিব ছাৰ মই বৰা নে অ একদম আহ বৰা তুমি আহ যোৱা হয় ছাৰ আপোনালোক আহ হয় কওকচোন এতিয়া আপোনালোক কিয় আহিলে ছাৰ ৰাস্তাত যে সেই ল'ৰাকেইটাই ছোৱালীজনী অভদ্ৰামি কৰিছিল সেই ছোৱালীজনী দেউতাকে কিয় সৰুৰ পৰা একেলগে ডাঙৰ নহয় ভবা নাছিলো সিহঁতে এনেকুৱা এটা কাম কৰিব যিমানেই নহওক ইহঁত আমাৰ গাঁৱৰে ল'ৰা আৰু কথাবোৰ বঢ়াই থাকিলে ছোৱালীজনী বদনাম হয় গতিকে ছাৰ ইহঁতক এবাৰ সুযোগ দিয়াটো ভাল হয় ছাৰ ইহঁতক আমি এবাৰ ক্ষমা কৰি সুযোগ এটা দিওঁ বুলি ভাবিছোঁ আপুনি এবাৰলৈ সিহঁতক ক্ষমা কৰি দিয়ক ছাৰ আচলতে কি জানে নাৰীক আমি সন্মান কৰিবলৈ শিকিব লাগে নিজৰ বাই ভনীৰ দৰে নাৰীক ভাবিবলৈ শিকিব লাগে নারী অকল ভোগৰ সামগ্ৰী নহয় যে প্ৰয়োজনত আমি সিহঁতক ব্যৱহাৰ কৰিম আৰু অপ্ৰয়োজনীয় সময়ত সিহঁতক আমি দলিয়াই পেলাম আৰু ঐ তহঁতকো কৈছো আমাকো জন্ম দিয়া গৰাকী জানো নাৰীয়ে নহয় নাৰীক সন্মান কৰিবলৈহে অলপ ভাল হ তহঁতে বৰ ডাঙৰ ভুল কৰিছিলি তহঁতে ইমান এটা ডাঙৰ ভুল কৰাৰ পিছতো তহঁতক এটা সুযোগ দিব বিচাৰিছিল গতিকে ভাল হবলৈ হি আৰু তহঁতে যদি এনেকুৱা কৰ তেনে ৰাজপথত এজনী ছোৱালী কেনেকৈ নিৰ্ভৰ মনেৰে ঘূৰি ফুৰিব পাৰিব এইবাৰো তহঁতক এটা সুযোগ দিছো যা দ্বিতীয়বাৰো তহঁতি এনে ভুল নকৰিবি এতিয়া আপোনালোকো গৈ থাকো হ'ব ছাৰ আমি এতিয়া আহিছো সৰুকুলা দিনদিনটো অকল ফোনতে লাগি নাথাকিবিচোন কেতিয়াবা যদি তই বাগানখনলৈ গৈ মোৰ কাম কাজবিলাক চাই দিয় মোৰো অলপ সহায় কৰি দিয়াচোন বাকীবিলাক কামটো মই চাব লাগে বাখবি দেউতাৰে মাজনীৰ কথাখিনি মোক ক'লে মই বুজি পাইছোঁ মোৰ পৰা কিয় তোমালোকে কথাখিনি লুকুৱাই ৰাখিছিলা তাই যে তোমাৰে বান্ধৱী ছোৱালী হ'ল মই বৰ দুখ পাইছোঁ জানা কাৰণ মই তোমাক ভালে বেয়াই বহুত কথা ক'লোঁ তুমি মোক মাফ কৰি দিবা বাখবি হ'ব মা আপুনি মোক কিয় মাফ কৰিছে আপুনি জানো মোৰ নিজৰে মা নহয় বাখবি বাখবি দেউতা তুমি কিবা চিন্তাত থকা যেন লাগিছে কিবা হৈছে নেকি দেউতা এখেতে ফোন কৰিছিল এখেতৰ গাটো বুলি অলপ বেছিকৈ বেয়া কৰিছে মই এবাৰ গৈ অহাবলৈ ভাল আছিল নেকি বৌ আজিয়ে নালাগে নেকি মা দেউতা আমি নহ'লে কালিলৈ সকলোবিলি দাদাৰ ওচৰৰ পৰা আহিমগৈ তই ঠিকেই কৈছ ঠিকেই কৈছে দিয়া কাইলৈ আমি গোটেইকেইটা নহ'লে একেলগে যাম তেতিয়া ভাল নে কি কওঁ বোৱাৰী আপোনালোক এতিয়া যাব নালাগে কিয় মই এতিয়া অকলেই যাওঁ পিছত প্ৰয়োজন হ'লে মই আপোনালোকক ফোন কৰিম তেতিয়া দিলেই হ'ল ডাঙৰ হবলৈ পোৱাই নাই সেইটো হয় পিছে
তথাপিতো ইনে কেতিয়া হেবিলা কেতিয়া নহয় বুঝছো হেবিলা কেতিয়া নহয় তো এতিয়া যা মই দোকান লৈ যাও ঠিক আছে বিমলা ভাই এ আহা জীবন যাপন আপনি শুই দিয়ক কিন্তু দেখি এই আমার কি হয়ে গেল আপনি চিন্তা করব না বেয়া বস্তু নামত মই একো খোৱা নাছিল মাত্র মই তামোল এখন খাইছিল হব তাকো তাকো এতিয়া তাকো এতিয়া কি হৈ গল তুমি চোৱা আপুনি অকণমান শুই দিয়কচোন ভাল পাব আপুনি অলপ পনে পনে থাককচোন কি কৈ আছে এইবোৰ আপুনি ভাল হব আপুনি শুই দিয়কচোন মই ঘৰলৈ ফোন কৰিছোঁ মাহানাক চাবলৈ বৰ মন গৈছে বাকবি মই ফোন কৰিছোঁ তাই মুখখন নেদেখিলে মই শান্তি থাকিব নোৱাৰো বাকবি আপুনি আপুনি অকণ শুই লওকচোন মই মানুহে ফোন কৰিছোঁ আহি পাব মোবাইল ফটো ফটো এখন দেখুৱা বাকবি চাওঁ চোৱা চোৱা বাকবি এই ফটোকপি মাইনে মোলৈ কিদৰে চাই আছে তাই মোক ভাল নিদিবি মাইনা তোক দিয়া কথা মই ৰাখিব নোৱাৰিলো তাক মই বহুত কথা দিছিলো বাসবি এইবাৰ গৈ এইবাৰ মই বিহুত যাওঁতে তাইক মই ভাল খেলা বস্তু লৈ যোৱাৰ কথা কৈছিলো আমি লৈ যাম নহয় তাইৰ লগত মই খেলাৰ কথা কৈছিলো আমি আকৌ খেলিম কিন্তু কিন্তু এয়া মোৰ চোৱা অন্ধবিশ্বাসৰ নামত নানা ধৰণৰ পাপ পঢ়াই আছে কিন্তু অন্ধবিশ্বাসক এতিয়া প্ৰশ্ৰয় নিদিওঁ
মামনে সাহস করে সেদিন ছালীজনী যদি আমার হাতত তুলি নিদিলে আজি কি অবস্থা হলে এবার ভাবক। আপনি বড় সৌভাগ্যবতী, আপনি মামনির নিচিন এগারী সাহসী বয়স আছে। মাজনী মূর ভুল হয়ে গলি, মই তো মূর পর বহু দূর রাখিল, পাইলে মোক ক্ষমা করে দিবি, দুঃখ নকরি। তই দু জায়গায় শুদ্ধ হয়ে আস, পৃথিবীর কোনো মাত্রে নিজের সন্তানের বেয়া হওয়াটা নিবিচারে নয়। আর বিশ্বাস কর, তোর মাজনীক আমি নিজের ছালীর নিচিনাকেই মরম করছো। কিন্তু মোরহে এটা কিনা মাজনীক এড়ি দিবলৈকে মন যোৱা নাই। এটা অনুরোধ করছো, মাজনীক বাকবির কথা থাকি, বাকবির স্বামীর মৃত্যু পিছন বাকবি যেন বড় অকল হল, আর একমাত্র মাজনীয় তাই সারথি, গতি তাই যেন আপনাদের কেউ অকল করে নকরব, বাকবির থাকি বলে দিব। মানে বুঝি পাইছো মা, মানে তাই জন্মহে দিল, কিন্তু তাই সকলো দায়িত্ব বাকবি পালন করলে, মানে এটা মাজনীক বাকবির পর আঁতরাই নিম সেই ভুলটা আকৌ নকল। কিন্তু তুমি এই অভিনয় থাকি পারিবা জানো? পারিব লাগিব মা, আমি মাজনী সুখত থাকাটাকে বিচার, আর তাই ইয়াত থাকিলে বহুত সুখত থাকিব পারিব। অবশেষত তেনে হলে সকলোয়ে নিজৰ নিজৰ ভুল বিলাক বুঝি পালে, তেনে হলে আমি গৈ থাকো মাজনী চাব। কিন্তু আর কেতিয়াবা আহিবলে মন গলে মাঝে মাঝে আহি। কিন্তু মামনি কিয় তেনে কৈ কৈছ, তোর বাবে এই ঘৰৰ দুৱাৰ সদায় খোলা আছে। সকলো মানুহৰে ভুল হয়, সেই ভুলবিলাক সংশোধন কৰি মানুহে জীৱনৰ পথত আগুৱাই যোৱাটোহে আচল কথা। সুখ দুখ হাঁহি কান্দোন এই সকলোবোৰেইতো আমাৰ জীৱন, জীয়াই থাকিবলৈ হলে আমি দুখৰ লগত সংগ্ৰাম কৰিবই লাগিব, আৰু এই সংগ্ৰামত জয়ী হলেই জীৱন আমাৰ সুখৰ হয়। সকলোৰে জীৱনলৈ এজাক ধুমুহা আহে, কিন্তু সেই ধুমুহাজাকেই কাৰোবাৰ জীৱন ধ্বংস কৰি যায় মহাকাল হৈ।